নমস্কাৰ শ্ৰদ্ধা চাবিদেসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। চাবিদেসকল, এটি বহুত বেছি ভাল খবৰ বিদ্যালয়বিলাকৰ কাৰণে আহিছে। ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। আমাৰ শিক্ষা বিভাগৰ তৰফৰ পৰা ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লোৱা হৈছে। এই কাৰ্যসূচীসমূহৰ ভিতৰত বিনামূলীয়া পাঠ্যপুথি বিতৰণটি উল্লেখযোগ্য কাৰ্যসূচী, অৰ্থাৎ প্ৰত্যেকখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে বিনামূলীয়া পাঠ্যপুথি পাবৰ কাৰণে সক্ষম হয়। এতিয়া এই বিনামূলীয়া পাঠ্যপুথি কেতিয়াবা কি হয়, দেৰি হয়, কেতিয়াবা বিনামূলীয়া পাঠ্যপুথিখন দিয়াৰ পিছত ছাত্ৰ ছাত্ৰীয়ে, সৰু ক্লাছৰ ছাত্ৰ ছাত্ৰীয়ে আধাতে ছিঙি পেলায় বা এনেকুৱা ধৰণৰ বিভিন্ন সমস্যাৰ দেখা দিয়ে। সেই ঘটনাটো ঘটাৰ পিছত পুনৰ নতুন পাঠ্যপুথি পাবৰ কাৰণে আমাৰ অসুবিধা হয়। বা আজিকালি কি হয়, টিচাৰৰ কাৰণে নতুনকৈ অফিচ কপি হিচাপত কোনো ধৰণৰ পাঠ্যপুথি বিতৰণ কৰা নহয়। ছাত্ৰ ছাত্ৰীৰ সংখ্যা যিমান তিমানহে পাঠ্যপুথি বিদ্যালয়ত দিয়া হয়। গতিকে এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ সহায় হোৱাকৈ বিনামূলীয়া পাঠ্যপুথিৰ ক্ষেত্ৰত এটি বিশেষ নতুন সংযোজন ঘটোৱা হৈছে। সেই সংযোজনটো হৈছে, আমি যদি বিচাৰোঁ এই যি পাঠ্যপুথি প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে থকা বিনামূলীয়া পাঠ্যপুথিসমূহ আমি এতিয়া ডাউনলোড কৰি ল'ব পাৰিম, অৰ্থাৎ ই কণ্টেণ্ট এভেইলেবল হৈছে। আমাৰ আগতে কিতাপখন যিহেতু হাৰ্ড কপি হিচাপতহে আমি পাইছিলোঁ, এতিয়া আমি চফ্ট কপি হিচাপতো আমি কিতাপখন পাবৰ কাৰণে সক্ষম হ'ম। যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে একে আপোনালোকে নেটৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। নিৰ্দিষ্ট ৱেবছাইট আছে, ৱেবছাইটৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। এই ক্ষেত্ৰত কি হ'ব, কেতিয়াবা ধৰক কোনোবা এই অকল যে বিদ্যালয়ৰ কাৰণে সহায় হৈছে তেনেকুৱা নহয়, কেতিয়াবা কি হয় পৰীক্ষাৰ কাৰণে প্ৰিপাৰেশ্যন কৰিব লাগে, টেটৰ কাৰণে প্ৰিপাৰেশ্যন কৰিব লাগে, এ পি এছ চিৰ কাৰণে প্ৰিপাৰেশ্যন কৰিব লাগে। সেই ক্ষেত্ৰতো কি হয়, এই ক্লাছৰ কিতাপবিলাকৰ প্ৰয়োজন হয়। এই যে ক্লাছৰ কিতাপবিলাকৰ প্ৰয়োজন হয়, কিতাপবিলাকৰ প্ৰয়োজন হাৰ্ড কপি নাপালেও আমি এতিয়া কি কৰিব পাৰিম, চফ্ট কপি হিচাপত ডাউনলোড কৰি ল'ব পাৰিম। গতিকে এইটো নিশ্চয় যথেষ্ট এটি ভাল খবৰ, আৰু আপোনালোকে এই খবৰটো সকলোকে দিয়ক। সকলোৱে পিডিএফৰ কপি এই ই কণ্টেণ্টটো ডাউনলোড কৰি লওক। কেতিয়াবা আপুনি গাড়ীত গৈ আছে বিদ্যালয়লৈকে, আগদিনা ৰাতি আপুনি প্ৰস্তুতি কৰিব নোৱাৰিলে, বিদ্যালয়ত এই কিতাপখন নাথাকিল, গতিকে সেই সময়ত আমাৰ কোনো ধৰণৰ অসুবিধা নহয়। গাড়ীত যেতিয়া গৈ আছে কিতাপৰ আপুনি এইটো লিংক পিডিএফ কপিটো ডাউনলোড কৰি ল'লে তাতে কোনটো পাঠ পঢ়াব চাই গৈও আপুনি ক্লাছ কৰিব পাৰিব। গতিকে ছাত্ৰ ছাত্ৰীৰ কাৰণে সহায়ক হোৱাৰ উপৰিও, অভিভাৱকৰ কাৰণে সহায়ক হোৱাৰ উপৰিও শিক্ষকসকলৰ কাৰণে এইটো যথেষ্ট সহায়ক হ'ব। গতিকে শ্ৰদ্ধা চাৰ্বাইদেউসকল, ভিডিঅ'টো যদি এই কথাখিনি আপোনালোকক জনালোঁ, ধন্যবাদ। শ্ৰদ্ধা চাৰ্বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।